নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকক এই বুটাগাৰ্ডটো কিদৰে ডাউনলোড কৰে সেই বিষয়ে মই এই ভিডিঅ'টোত দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ মন দি চাই যাওক, যাতে আপোনালোকেও আপোনালোকৰ মোবাইলত ই ভোটাৰ ডাউনলোড কৰি ল'ব পাৰে। ব'লক এতিয়া আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। পোনপ্ৰথমে আপুনি আপোনাৰ মোবাইলত যিকোনো এটা গুগল ব্ৰাউজাৰ অন কৰিব। এইদৰে অন হোৱাৰ পাছত ইয়াত চাৰ্চ বাৰত চাৰ্চ কৰিব NVSP লিখি চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পাছত এইদৰে আপোনাৰ বহুতো লিংক দেখিবলৈ পাব। ইয়াতে আপুনি যিটো লিংক আপোনাৰ পোনপ্ৰথমে লিখা আছে সেই লিংকটোত আপুনি ক্লিক কৰিব। www.nvsp.in সেই লিংকটোতে আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছত লগইন আৰু ৰেজিষ্টাৰত ক্লিক কৰিব। লগইন ৰেজিষ্টাৰত ক্লিক কৰাৰ পাছতে আপোনাৰ মোবাইল স্ক্ৰীণত এইদৰে আপুনি দেখিবলৈ পাব। ইয়াতে মই আজি আপোনালোকৰ ভিডিঅ'টোত এইটোৱে ক'বলৈ বিচাৰিছোঁ যে যিসকলে নতুনকৈ ই ভোটাৰ কাৰ্ডটোৰ কাৰণে এপ্লাই কৰি থৈছে সেইসকলৰ কাৰণে মই এই ভিডিঅ'টো বনাইছোঁ। আৰু যিসকলে নতুনকৈ এপ্লাই কৰিব বা ভোটাৰ কাৰ্ড বনাব তেওঁলোকে মোৰ আগৰ ভিডিঅ'সমূহ চাই এপ্লাই কৰি ল'ব পাৰিব। এতিয়া ইয়াতে আপোনাৰ যিটো ইউজাৰ নেম পাছৱৰ্ড ইয়াতে টাইপ কৰিব। টাইপ কৰাৰ পাছতে ইয়াতে যিটো কেপচাৰ কোড আছে সেই কেপচাৰ কোডটো টাইপ কৰিব। কেপচাৰ কোড টাইপ কৰাৰ পাছত আপুনি লগ ইনত ক্লিক কৰিব। লগ ইনত ক্লিক কৰাৰ পাছতে এইদৰে মোবাইল স্ক্ৰীণত আপোনাৰ মোবাইলত এইদৰে দেখা পাব। ইয়াতে আপুনি চাওক ডাউনলোড ই এফেক্ট সেই অপশ্যনটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপুনি ইয়াতে দেখা পাব আই হেভ এফেক্ট নং, আই হেভ ৰেফাৰেঞ্চ নং। আপুনি ৰেফাৰেঞ্চ নং আৰু এফেক্ট নং নম্বৰ এগেইনষ্টতে দুইটাৰ এগেইনষ্টতে আপুনি নতুন ভোটাৰ কাৰ্ডটো বা ই ভোটাৰ কাৰ্ডটো ডাউনলোড কৰিব পাৰিব। এতিয়া চাওক মই ৰেফাৰেঞ্চ কোডটো টাইপ কৰি ভোটাৰ কাৰ্ডটো ডাউনলোড কৰি দেখাইছোঁ। এইদৰে আপুনি আপোনাৰ যিটো ৰেফাৰেঞ্চ কোড আছে ৰেফাৰেঞ্চ কোডটো ইয়াতে টাইপ কৰিব। টাইপ কৰাৰ পাছতে আপোনাৰ ষ্টেটটো যিটো ষ্টেটৰ পৰা আপুনি ভোটাৰ কাৰ্ডটো এপ্লাই কৰিছিলে সেই ষ্টেটটো আপুনি ছিলেক্ট কৰিব। সেই ষ্টেটটো ছিলেক্ট কৰাৰ পাছতে আপোনাৰ চাৰ্জত ক্লিক কৰিব। চাৰ্জত ক্লিক কৰাৰ পাছতে এইদৰে আপুনি মোবাইলত দেখিবলৈ পাব। ইয়াতে নাম, ঠিকনা, আপোনাৰ মোবাইল নাম্বাৰ সকলোবোৰ ইয়াতে আহি গৈছে। ইয়াতে চাওক চেণ্ট OTPত ক্লিক কৰিব। চেণ্ট OTPত ক্লিক কৰাৰ পাছত আপোনাৰ যিটো মোবাইল নাম্বাৰ ইয়াতে দি থৈছিলে সেই মোবাইল নাম্বাৰত আপোনাৰ এটা OTP যাব। সেই OTPটো ইয়াতে টাইপ কৰিব। টাইপ কৰাৰ পাছত ভেৰিফাই কৰিব। ভেৰিফাই কৰাৰ পাছতে আপোনাৰ ছাকচেছফুল আহি গৈছে, OTP ভেৰিফিকেশ্যন ডান, ছাকচেছফুল হৈছে। আপুনি ইয়াতে কেপচাৰ কোডকেইটা টাইপ কৰিব। টাইপ কৰাৰ পাছতে আপুনি ডাউনলোড ই এফেক্টত ক্লিক কৰিব। ডাউনলোড ই এফেক্টত ক্লিক কৰাৰ লগে লগে আপোনাৰ এইদৰে মোবাইল স্ক্ৰীণত দেখা পাব, বা আপোনাৰ যিটো PDF ফাইল, আপুনি PDF ফাইল খোলাৰ এপছকেইটা আপুনি দেখা পাব। সেই PDF ফাইল এপছটো এইদৰে ওলাব। এই PDF ফাইল এপছটোত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ সেই PDFটো আপোনাৰ এই ফাইলত ডাউনলোড হৈ গৈছে আৰু এইদৰে আপোনাৰ ই ভোটাৰ কাৰ্ডটো দেখা পাব আৰু ডাউনলোড কৰি ল'ব পাৰিব। বন্ধুসকল, ভিডিঅ'টো কেনেকুৱা লাগিল? যদিহে ভাল লাগিল এটা লাইক কৰিব, আৰু যদিহে মোৰ এই চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই অল বুটামটো ক্লিক কৰিব, যাতে এনেধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ নটিফিকেশ্যনত আহি থাকে আৰু সেই নটিফিকেশ্যনসমূহ চাই আপোনালোকে ভিডিঅ'সমূহ চাব পাৰে।